নমস্কাৰ, মই আদিত্য স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আশা কৰিছোঁ সকলোৰে ভাল। মই আজি বিশেষ এটুকুৰা ঠাইলৈ আহিছোঁ আৰু বিশেষ এটা ভিডিঅ' বনাবলৈ লৈছোঁ, আপোনালোকে চাই ভাল পাব বুলি আশা কৰিলোঁ। এয়া হৈছে গোলাঘাট জিলাৰ বগৈজেং গাঁও। আৰু এটা কথা জনাব বিচাৰিছোঁ, এই বগৈজেং গাঁৱতে মোৰো জন্ম হৈছে। মোৰ ঘৰ ইয়াৰ পৰা 1 কিলোমিটাৰ আঁতৰতে হয়। আৰু আমাৰ গাঁওখন কিয়নো ইমান বিশেষ তাকে দেখুৱাবৰ বাবে আপোনালোকক এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভাল পাব। আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। মই বৰ্তমান লৈ যাব বিচাৰিছোঁ গোলাঘাট মেডিকেল কলেজলৈ। গোলাঘাট মেডিকেল কলেজখন বৰ্তমান বনাই থকা হৈছে আৰু বনাই থকা কিমাননো দূৰ আগবাঢ়িছে তাকে আপোনালোকক দেখাবলৈ লৈছোঁ। এয়া হৈছে গোলাঘাটৰ মেডিকেল কলেজলৈ বৰ্তমান যোৱা ৰাস্তাটো। ইয়াৰ সোঁকাষে আছে গোলাঘাটৰ জেলখন আৰু জেলখনৰ কাষেদি যিটো ৰাস্তা সোমাই গৈছে, সেই সোমাই অকণমান দূৰ সোমাই গ'লে আমি বৰ্তমান বনাই থকা অৱস্থাত পাম গোলাঘাট মেডিকেল কলেজখন। কলেজৰ লগতে বনোৱা হ'ব এখন কেঞ্চাৰ হস্পিটেল, আৰু কেঞ্চাৰ হস্পিটেলখন বৰ্তমান এই বাগান টুকা দেখিছে যে সেই বাগান টুকাৰ পৰাই বনোৱা হ'ব। এই গাড়ীখন দেখিছে, এই গাড়ীখনৰ পিনে বনোৱা হ'ব। এইখিনিতে প্ৰথমতে হ'ব কেঞ্চাৰ হস্পিটেলখন, আৰু কেঞ্চাৰ হস্পিটেলখন পাৰ হৈয়ে আমি পাম মেডিকেল কলেজখন। ইয়াৰ পৰা ষ্টাৰ্টিং হৈছে মেডিকেল কলেজখন। এই সোঁচাইডে থকা ঘৰটোতে হয় পেপাৰ ৱৰ্কবোৰ, আৰু ইয়াৰ পৰাই হৈছে কাম কাজবোৰ। আৰু আপোনালোকে চাই থাকক, লেবাৰসকলে কাম কৰি আছে, দেখিছে বিভিন্ন ধৰণৰ সা সৰঞ্জাম আনি ইয়াতে ৰখা হৈছে। আৰু ইয়াতে আগতে আছিলে চাহপাতৰ বাগান আৰু খেতিপথাৰ আছিলে, ধাননি খেতি। এতিয়া চব সকলো পুতি সমান কৰিছে। আৰু এইটো আগৰ পৰা আছিলে ইয়াতে এটা মন্দিৰ, আৰু মন্দিৰটো বৰ্তমানেও আছে। আহকচোন ভালকৈ আপোনালোকক দেখুৱাই আছোঁ মই। লেবাৰসকলে কাম কৰি আছে, এয়া ক্ৰেঙেদি কিবাকিবি কাম কৰি আছে, আপোনালোকে নিশ্চয় ধৰিব পাৰিছে। আৰু ইয়াৰ পৰা সোঁচাইডে আছে জেলখন, ইয়াৰ পৰা ধৰিব নোৱাৰি একচুৱেলি জেলখন। আৰু ইয়াতে আছে, আপোনালোকক দেখুৱাই আছোঁ সকলোবোৰ চাক ভালকৈ। গোলাঘাটৰ এই বগৈজেং গাঁও টুকাত, আৰু এইটুকা এখন ডাঙৰ ফিল্ড টাইপৰে আছিলে আগতে। আৰু ইয়াতে ব্ৰিটিছৰ দিনতে প্লেন পৰিছিলে, প্লেনত বিভিন্ন ধৰণৰ বস্তু আনি পিনি ইয়াতে নমাইছিলে আৰু ব্ৰিটিছসকলে ব্যৱহাৰ কৰিছিলে। এই যে দেখিছে ৰঙা টিং লগা ঘৰটো, এইখন হৈছে গোলাঘাট ইঞ্জিনিয়াৰিং কলেজ। ইঞ্জিনিয়াৰিং কলেজৰ গাঁতে লাগি আছে এতিয়া বৰ্তমান বনাই আছে গোলাঘাট মেডিকেল কলেজখন। এয়া বৰ্তমান অৱস্থাত এনেকুৱা হৈছে, ইমানটো আগবাঢ়িছে। আপোনালোকক এয়াকে দেখুৱালোঁ মই। যদি মোৰ ভিডিঅ'টো ভাল লাগিছে, এটা লাইক কৰিব, এটা কমেণ্ট কৰিব বুলি আশা কৰিলোঁ। আৰু যদি মোৰ ভিডিঅ'টো নতুনকৈ চাইছে, তেতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। ধন্যবাদ। We'll be right back.